গাইজ, আপনার সকলকে মই চ্যানেলটিলে আকৌ এবাৰ স্বাগতম জানাইছো। এতিয়া ভাবিছে মই আপনাদের কিবা দেখাম নাকি ডি আই ওয়াই করে, কিন্তু তেনেকুৱা একো নহয়। অহাকালি হল মাঘী পূর্ণিমা, আপনাদের থাকে সকলোরে বেলেগ বেলেগ প্রোগ্রাম আছে, মোরও ঠিক তেনেকৈ আছে। মাঘী পূর্ণিমাত আসলে আমার ঘরের তেনে ওসরতে মহারুদ্র যজ্ঞ উদযাপন করা হয়, যত মই যাম বলে ভাবিছো। আর ব্যাকগ্রাউন্ডত যা চিঞৰ বাখৰ আহি আছে সেইবিলাক প্লিজ এভয়েড কৰিব, কাৰণ মোৰ ঘৰৰ মানুহবিলাকে এইটো কথা বুজি নাপায় যে মই ভিডিঅ' বনাই আছোঁ। বাৰু সেইবিলাক মই আশা কৰোঁ আপোনালোকে ইগনোৰ কৰিয়ে চলিব। তো অহাকালি সেইটোতো আছে, লগতে আছে নেশ্যনেল ছায়েন্স ডে, মানে অহাকালি হ'ল 27 ফেব্ৰুৱাৰী আৰু 28 ফেব্ৰুৱাৰীত নেশ্যনেল ছায়েন্স ডে আছে। চ' নেশ্যনেল ছায়েন্স ডে দিনা স্কুল বন্ধ, মানে ছৰি কলেজ বন্ধ, সেইটো কাৰণে আমাৰ কলেজত কালি উদযাপন কৰা হ'ব, যিটোৱে মোৰ মুখটো বেয়া কৰি দিছে। কিন্তু এতিয়াতো উপায় নাই, মানে কলেজে পালন কৰিছে, মোৰ কাৰণে আৰু চেঞ্জ কৰিব নাই। চ' আমাৰ কি হৈছে, কম্পিটিশ্যন আছে, পোষ্টাৰ আৰু কুইজ কম্পিটিশ্যন, আৰু লগতে প্ৰজেক্ট আমি ছাবমিট কৰিব লাগিব, মানে যিকোনো বস্তু এটা বনাই কিনে। তো এতিয়া মই প্ৰজেক্টৰ কামত লাগি আছোঁ। আমাৰ গ্ৰুপত অলৰেডি এটা প্ৰজেক্ট হৈ গৈছে, আজি আছিলে কিবা এটা বন্ধ, ভাৰত বন্ধ বুলি শুনিছোঁ, পৰিবহণ বিভাগে বন্ধ দিয়া বুলি ভাবি শুনিছোঁ। গতিকে মই নাজানো কোনটো পালন কৰা হ'ল, সেইটো কাৰণে মই কলেজলৈকে যাব নোৱাৰিলোঁ। তো মই ভাবিলোঁ ঘৰত মই এনেই আছোঁ, কিন্তু এতিয়া ৰাতি হৈছে, মই যোগাৰ পাতি আনি থৈ দিলোঁ কিন্তু মোৰ দিনত কৰা নহ'ল। এতিয়া মই ভাবিছোঁ যিহেতু যোগাৰ পাতি আনিছোঁৱে, গতিকে কৰোঁ। এতিয়া আমি প্ৰজেক্ট কৰিব লাগিছোঁ। মোৰ প্ৰজেক্টটোৰ মেইন টপিকটো হ'ল প্ৰজেক্ট, মানে কি পোষ্টাৰখন বনাম, আৰু সেই পোষ্টাৰখনৰ কাৰণে যি যি লাগে, ব্লেক চাৰ্ট পেপাৰ বা যি যি লাগে সেইখিনি মই আনি থৈ দিছোঁ। আৰু মোৰ টপিকটো হ'ল ব্লেক হোলছৰ ওপৰত, যিটো ৰিচেণ্টলি বহুত ট্ৰেণ্ডিঙত আহিছিল, আৰু মোৰো ব্লেক হোলছৰ ওপৰত জানিব বহুত ইচ্ছা আছিলে। আৰু এই থ্ৰুৰে আৰু কিবা জানিলেও বাৰু মিছা কথা নকওঁ, অকণমান নিশ্চয় চামেই দিয়কচোন, নেটৰ পৰা অকণমান ইণ্টাৰনেটত চাৰ্চ কৰিলোঁ, ময়ো নিজে অলপ জানিছোঁ কিন্তু দেই, নজনাও নহয়। তো এতিয়া মই সেয়া বনাব কৰিছোঁ। চ' এইটো ব্লগ আজি কালি মানে দুদিনীয়া ব্লগ হ'ব, আজি ষ্টাৰ্টিং কৰিছোঁ। এইখিনি অকণমান আপোনালোকক দেখাম যে আমি কেনেকৈ এটা মানে এদিনৰ ভিতৰতে পাৰা, মানে এদিনৰ ভিতৰতে প্ৰজেক্ট এটা কৰি দিব পাৰোঁ। মই নিজকে টেলেণ্টেড বুলি কোৱা নাই দেই, জানেই আপোনালোকে মই টেলেণ্টেড নহয়, কিন্তু মানে কি আৰু অকণমান চেষ্টা কৰিম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিব চেষ্টা কৰিম। কাৰণ ব্লেক হোলটো মই পোষ্টাৰ কম্পিটিশ্যনত ফাৰ্ষ্টবাৰ মানে যোগদান কৰিম, অংশগ্ৰহণ কৰিম, গতিকে মোৰ সেই এক্সাইটমেণ্টটো আৰু লগত এক্সপিৰিয়েঞ্চটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। তো ব্লগ এতিয়া মই অলৰেডি বনাইছোঁ, মানে ব্লেক হোলছ বহুত কিবা কিবি আছে, মই পাৰালে দেখাম, হয়তো ৰাতি 1-2-3 বাজি যাব, কিন্তু আপোনালোকৰ লগত গোটেইখিনি শ্বেয়াৰ কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাব নাপাহৰিব। ব্লগ এতিয়া ভিডিঅ'টো ভালদৰে আৰম্ভ কৰোঁ। এয়া কমপ্লিট হৈছে, এতিয়া সময় পুৰা 2 বাজিছে আৰু মোৰ এতিয়া কমপ্লিট হ'ল। মই গধূলিৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ, কিন্তু এয়া খালী ঠাই আছে য'ত ফটো লগাব লাগিব, কিন্তু ফটোকেইখন মোৰ প্ৰিণ্ট আউট কৰা হোৱা নাই।
নাজানো আৰু ইয়াতে কলেজৰ লগ দুটা লগাব লাগিব এই দুটা ঠাইত সেয়াও প্ৰিণ্ট আউট একেলগে কৰিব লাগিব আৰু এইখিনি যিখিনি পাৰোঁ অকলে চেষ্টা কৰিছোঁ মোৰ এতিয়া ৰেডি হৈ গ'ল আপোনালোকক লগ পাই আছোঁ কালি কলেজত যাওঁতে পাৰিলে মই আপোনালোকক অকণমান দেখুৱাম আমাৰ প্ৰজেক্টটো বা আমাৰ প্ৰগ্ৰেমটো কেনেকৈ হয় আছোঁ বাই বাই আকৌ লগ পাই আছোঁ উদযাপন কৰিব আগবাঢ়িছো সেইবাবে মই পোনপ্ৰথমে অধ্যক্ষ মহোদয়ক আমাৰ ফালৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছো আমি আমাৰ মহাবিদ্যালয়ত আমি আই আই টিটো আছিলে ৰুৰেল টেকনলজি একশ্যন গ্ৰুপ বুলি এটা আছে যিটো যাৰ জৰিয়তে পাৰি নেকি এইটো বহুত জলদি জলদি হোৱাৰ কাৰণে মই ভিডিঅ'টো ষ্টাৰ্ট নকৰিলোঁ এতিয়া মই বাকীখিনি কৰিম বহুত মানুহ আছে আমি বহুত পাৰ্টনাৰৰ লগত আহিছোঁ আপোনালোকক দেখুৱাম দেই অলপ অলপ হ'ব ইমান ধুনীয়া প্ৰথম ষ্টেপ কৰোঁতে পূৰা লম্বা এইটো এটা কোমোৰাৰ পৰা বনোৱা আৰিয়া ঠাই বিশেষে বেলেগ বেলেগ বুলি কোৱা হয় কোমোৰাৰ খোলটোৰ পৰা এনেকৈ বনোৱা হৈছে খুব ধুনীয়া দেখিবলৈ আপোনালোকে ট্ৰাই কৰি পাইছেনে